বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী বুলি আপুনি প্ৰমাণ কৰক আৰু মই কৈছোঁ বাঘ বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী নহয় আপুনি প্ৰমাণ কৰক কাইলৈ মই আপোনাৰ ভৰিত ধৰি সেৱা কৰিমগৈ এই মুখ্য সম্পাদক পদ মই এৰি দিম কিমান সুবিধাবাদী হ'লে মানুহে ইমান জঘন্য আৰু নিকৃষ্ট কথা ক'ব পাৰে মুখেদি ওলাব পাৰে এবাৰ নিজক সোধক পঁচিছ বছৰ ধৰি কংগ্ৰেছত আছে তাৰ পাছত এতিয়া আপুনি সেই প্ৰশ্ন আমাক কৰে ক'ত গৈছিল আপুনি পঁচিছ বছৰ থাকোঁতে বৰপেটাত ধুবুৰীত গোৱালপাৰাত এই একেই টেঁটু একেই মুখ একেই জিভা একেই দাঁতৰে আপুনি কোনবিলাক কথা কৈছিল এবাৰ নিজক সোধক আৰু আজি তাৰ পিছত অধিক বিজেপি হ'বলৈ গৈ অধিক আৰ এছ এছ হ'বলৈ গৈ আৰু নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ ভিত্ত হ'বলৈ গৈ এইবিলাক বলিয়ালি কথা দলীয় কৰ্মীৰ আগত ক'বলৈ আহে লাজ নালাগে আপোনাক আবুল তাবুল বকি সকলো সময়তে সকলো মানুহক মূৰ্খ সজাবলৈ চেষ্টা নকৰিব নেভাবিব যে সকলো মানুহ আপোনাৰ নিচিনা ধূলধৰ আৰু চালা ভুল কথা পাছবৰ জনীয়াৰ প্ৰত্যেকজন মানুহেই কি বাংলাদেশী মই আপোনাক প্ৰত্যাহ্বান জনাইছোঁ বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী বুলি আপুনি প্ৰমাণ কৰক আৰু মই কৈছোঁ বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী নহয় আপুনি প্ৰমাণ কৰক কাইলৈ মই আপোনাৰ ভৰিত ধৰি সেৱা কৰিমগৈ এই মুখ্য সম্পাদক পদ মই এৰি দিম ইয়াৰ আগতে আমি দেখি থৈছোঁ দুটা উদাহৰণ দিলে আপোনাৰ যথেষ্ট হ'ব কিৰিপ চলিহা যদি মংগলদৈ সমষ্টিৰ পৰা আপুনি জিকাব নোৱাৰে তেনেহ'লে আপুনি ৰাজনীতি বাদ দিম বুলি কৈছিল কিন্তু কেৰিফ চলিহা হাৰিল ৰমেন ডেকা জিকিল আৰু আজিও আপুনি ৰাজনীতিয়ে কৰি আছে মন্ত্ৰী হৈ আছে কিয় আপুনিতো ৰাজহুৱাকৈ কৈছিল কিয় বাদ নিদিলে ৰাজনীতি যেতিয়া কংগ্ৰেছৰ পৰা বিজেপিলৈ আপুনি ঢপলিওৱাৰ এটা কুচকাৱাজ কৰিছিল সাংবাদিকে যেতিয়া আপোনাক সুধিছিল তেতিয়াতো আপুনি কৈছিল যে সাংবাদিকেহে মোক বিজেপি কাইলৈ এ ইউ ডি এফ পৰো এ জি পি এইবিলাক কৰি আছে কিন্তু তাৰপিছত আপুনি বিজেপিলৈতো আহিল সংবাদ মাধ্যমে কোৱাৰ দৰেই আপোনাৰ মুখৰ কথাৰ কি ভেলু আছে আজি আপুনি এনেকৈ কৈছে নৰেন্দ্ৰ মোদীক জোতা আৰু চেণ্ডেলেৰে ঠেলা ওলা ৰিক্সা ওলাই চৰিয়াব বুলি কৈছিল আজি সেই নৰেন্দ্ৰ মোদীৰ ভৰি নুচুলে আপোনাৰ জীৱন বৃথা তৰুণ গগৈয়ে আপোনাক গাখীৰ খুৱাই ডাঙৰ কৰিছিল আৰু সেই তৰুণ গগৈক কোনে তেখেতৰ ব্ৰহ্ম তালোত বিগত পোন্ধৰ বছৰত সেই ব্ৰহ্ম খোদটো মাৰিছিল ইমান অকৃতজ্ঞ আৰু ইমান বিশ্বাসঘাতক ৰাজনীতিক আজিৰ দিনত অসমৰ মানুহে আপোনাক বাদ দি কাৰ দেখিছে নেকি তাৰপাছত আপুনি আকৌ আনক গাখীৰ খুওৱা উদাহৰণ দিয়ে এবাৰ নিজৰ গালকো চিকুটি চাওক তাৰপাছত কিছুমান কথা ক'বলৈ চেষ্টা কৰক